Rajyajuri Sarkarar Bikashor Babe Eta Poshek Karjosuchi. Aji Nolbarit Rajya Sarkarar Bishesh Karjosuchi Kebato Prokolpor Shilanyas Totha Udbodhoni Onusthan. 11 bajat Jila Kriya Prokolpo Horiyotolit Ei Karjosuchi Mukhyamontri Soho Ongsho Lobo Nolbarir Obhibhabok Montri Ajanta Neuge. Thakibo Montri Chandramohan Patuari Montri Ranjit Kumar Das Montri Keshab Mohanta Montri Jayanta Malla Boruayo Ei Onusthanot Ongshogrohon Koribo. Udbodhon Koribo Nolbari Uddyan Bigyan Krishi Poddhoti Mahabidyalayor Upo Ancholik Bigyan Kendro Aru Taroka গ্রহণ কৰিব উদ্বোধন কাইপত হংচুগে বিদ্যা অনুৰাগী বেছনাথ শর্মা পঠৰ উদ্বোধনিয়া আৰু আন কেইবাটাও প্ৰকল্পৰ শিলান্যাস কাৰ্যসূচীৰ আজি অনুষ্ঠান আৰু এই কাৰ্যসূচীৰ অধীনত ৰাজ্যৰ 11খন জিলাত বিভিন্ন প্ৰকল্প মুঠ 15000 কোটি টকা আন্তঃগাঁথনিমূলক প্ৰকল্প ৰাজ্য চুৰি আমি দৰ্শক লোক ইতিমধ্যে জনাইছো যেটো আজি ৰাজ্য চুৰি চৰকাৰৰ বিকাশৰ বাবে এটা পখে কাৰ্যসূচী হাতত লোৱা হৈছে আজি নলবাৰীত ৰাজ্য চৰকাৰৰ এই বিশেষ কাৰ্যসূচীৰ শিলান্যাস তথা উদ্বোধনী অনুষ্ঠান আছে 11 বজাত জিলা ক্ৰিয়া প্ৰকল্প হৰিয়তলিত এই বিশেষ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা লগতে থাকিব কেবাগৰাকীও মন্ত্ৰী নলবাৰীৰ অভিভাৱক মন্ত্ৰী অজন্তা নিয়োগে অংশগ্ৰহণ কৰিব লগত থাকিব মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস মন্ত্ৰী কেখব বহন্ত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱায়ো এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব